Nagaon এনকাউন্টাৰ ঘটনাৰ প্ৰতিবেদন দাখিল সৰকাৰ প্ৰতিবেদন দিলে অতিৰিক্ত মুখ্য সচিব পবন কুমাৰ বৰঠাকুৰে প্ৰতিবেদনৰ ভিত্তিত আৰক্ষী সঞ্চালক প্ৰধানলৈ নিৰ্দেশ গুলিচালনাৰ ঘটনা সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়া হৈছে উপপৰিদৰ্শক প্ৰদীপ বনিয়াক তাৎক্ষণিকভাৱে নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে নিৰীক্ষণ জাৰি কৰিছে গৃহ আৰু ৰাজনৈতিক বিভাগে নগাঁও এন্টি নাৰকোটিক স্কোৱাডো ভংগৰ নিৰ্দেশনা নগাঁও এছপি দ্বাৰা গঠন হৈছিল এন্টি নাৰকোটিক স্কোৱাড প্ৰদীপ বনিয়াৰ বাহিৰে এন্টি স্কোৱাডৰ সদস্যসকলক বদলিৰ নিৰ্দেশনা দিয়া হৈছে ঘটনাৰে জড়িত আৰক্ষী বিষয়াৰ ভূমিকাক লৈও হ'ব তদন্ত পৰস্পৰ বিষয়াৰ দ্বাৰা বিভাগীয় তদন্তৰ নিৰ্দেশনা দিয়া হৈছে উপপৰিদৰ্শক প্ৰদীপ বনিয়া আৰু নীল কমল বৰাৰ এজাহাৰৰ ভিত্তিত ৰুজু হোৱা দুইটা গোচৰ অপৰাধ অনুসন্ধান শাখালৈ হস্তান্তৰৰ নিৰ্দেশ গোচৰৰ সকলো শাখাৰ নিৰাপত্তা নিশ্চিতকৰণৰ নিৰ্দেশ দিয়া হৈছে ব্যৱস্থা গ্ৰহণ কৰি শীঘ্ৰেই গৃহ আৰু ৰাজনৈতিক বিভাগৰ আগত প্ৰতিবেদন দাখিল কৰিব লাগিব আৰক্ষী সঞ্চালক প্ৰধানে কচলুখোৱা তিনিআলিত 22 জানুৱাৰীত হৈছিল এনকাউন্টাৰ আহত হৈছিল কীৰ্তি কমল বৰা নামৰ যুৱকজন অতিৰিক্ত মুখ্য সচিব পবন বৰঠাকুৰে দাখিল কৰা প্ৰতিবেদনক লৈ সুখী এনকাউন্টাৰৰ ভুক্তভোগী কীৰ্তি কমল বৰা জিএমচিএইচত চিকিৎসাধীন হৈ থকা কীৰ্তি কমল বৰাই প্ৰকাশ কৰিছে নিজৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰী আৰু অতিৰিক্ত সচিব পবন কুমাৰ বৰঠাকুৰ ডাঙৰীয়ে যি এই তদন্ত চলাই পেলাই তৎকালীনভাৱে তদন্ত চলাই পেলাই যিটো প্ৰতিবেদন দাখিল কৰিলে হয় মই তাৰ বাবে সুখী আৰু মই ভাবো যে তেওঁলোকে যোনটো ভুল এনকাউন্টাৰ হৈছিল মোৰ লগত তেওঁলোকে এটো ভুল বুলি কৈছে আৰু লগতে মোক ন্যায় দিছে মই তাৰ বাবে বহুত সুখী নগৰ ছাত্ৰনেতা কীৰ্তি কমল বৰাক জিভুৱা এনকাউন্টাৰ কৰি জীৱনৰ বাবে ঘূৰ্ণিয়া কৰিলে তাৰ বাবে কেৱল প্ৰতিপনিয়া জগৰীয়া নহয় প্ৰতিপনিয়াৰ লগতে নগৰ এছপি এনকাউন্টাৰৰ বাবে উচতনি দিয়া মুখ্যমন্ত্ৰী জগৰীয়া এই ভাষ্য অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ শিৱসাগৰ ভ্ৰমণত থকা ভূপেন বৰাৰ লগতে চিকিৎসাধীন হৈ থকা কীৰ্তি কমল বৰাক উপযুক্ত সংস্থাপন দিব লাগে বুলি চৰকাৰৰ ওচৰত দাবী জনায় মুখ্যমন্ত্ৰী অসমত চলি থকা এনকাউন্টাৰ সন্দৰ্ভত এই জুই জ্বলিছে আৰু জ্বলিব বিগত সময়ত কৰা মন্তব্যৰ সমালোচনা কৰিছে পিচিচিৰ সভাপতিগৰাকীয়ে বৰাক দিনাখন নগাঁৱৰ পুলিচে আঠুৰ তলত গুলিয়াই পেলাই ড্ৰাগছ গাঁত খানি মদ খানি পেলাই চোৰাং বেপাৰী সজাবৰ কাৰণে ড্ৰাগছৰ বেপাৰী সজাবৰ কাৰণে ষড়যন্ত্ৰত লিপ্ত হ'ল সিদিনাখনি নগাঁৱৰ হাজাৰ হাজাৰ সচেতন মানুহে সেইটো ভুৱা এনকাউণ্টাৰ বুলি অভিহিত কৰি থানাৰ সন্মুখত ধৰ্ণা দিছিল কিন্তু তেতিয়া অসম চৰকাৰ পুলিচৰ নৈতিক সাহস নহ'ল নিজৰ ভুলটো ভুল বুলি স্বীকাৰ কৰিবৰ কাৰণে এতিয়া আমাৰ এগৰাকী এডিশনাল চিফ সেক্ৰেটাৰি পবন বৰঠাকুৰ ডাঙৰীয়া যিটো ৰিপৰ্ট দিছে সেই ৰিপৰ্টটো নগাঁৱৰ মানুহে সেইদিনাখন ৰাতিয়ে দিলে নগাঁৱৰ সচেতন ৰাইজে হাজাৰ হাজাৰ মানুহে ছাত্ৰ সমাজে সেইদিনাখন দিলে কিন্তু মই পবন বৰঠাকুৰ ডাঙৰীয়াকো জানিব বিচাৰিম তেখেতৰ পৰাও যে বনিয়াই গুলিৱাৰ কাৰণে তেখেতক সাসপেন্ড কৰিব বিচাৰিছে ঠিক আছে কিন্তু যিজন মানুহে এনকাউন্টাৰ কৰিবৰ কাৰণে বাৰম্বাৰ পুলিচক উচতাই আছে জুই জ্বলিছে জ্বলিবই বুলি স্লোগান দি আছে সেই মানুহজনৰ ক্ষেত্ৰতো আমাৰ পবন বৰঠাকুৰ ডাঙৰীয়াৰ ৰিপৰ্টত একোটো উল্লেখ নাই যিজন এছ পিৰ নেতৃত্বত কীৰ্তি কমলক গুলিয়াই পেলাই গাত ড্ৰাগছ খানি পেলাই এজন ড্ৰাগছ মাফিয়া সজাবলৈ ষড়যন্ত্ৰ হৈছিল আৰু এছ পিয়ে নিজে ষ্টেটমেণ্ট দিছিল এনকুৱাৰী হোৱাৰ আগতে এছ পিজনৰ সম্পৰ্কততো এতিয়ালৈকে একো ব্যৱস্থা লোৱা নাই আৰু মুখ্যমন্ত্ৰী যে কৈছিলে জুই জ্বলিছে জ্বলিবই এটা কীৰ্তি কমলৰ মাকৰ আৰু দেউতাকৰ বুকুত জিকুৰা জুই জ্বলিছে এই জুইকুৰা নুমাবৰ কাৰণে মুখ্যমন্ত্ৰী এটা কি ব্যৱস্থা ল'ব এই যে তেওঁ এনকাউণ্টাৰ যে উদগনি দি আছে গুলি যে এবাৰ কীৰ্তি কমলৰ আঁঠুৰ তলত লাগিল আৰু যে বহুত ভাগিন যে আৰু গুলিবিদ্ধ হ'ব পাৰে তাৰ কাৰণে মুখ্যমন্ত্ৰীক মই সংযত হ'বৰ কাৰণে সাৱধান হ'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু কীৰ্তি কমল